অভিযুক্তক জামিনৰ সুযোগ অসম আৰক্ষীৰ এছআইটি স্থবিৰ হৈ পৰিল এপিএসসি কেলেংকাৰী তদন্ত প্ৰক্ৰিয়া নিয়ম মাফিক জেৰা পক্ষপাতিত্বত এৰা ধৰা আদালতত উন্মোচন আৰক্ষীৰ এটাৰ পাছত আনটো ভুলৰ তথ্য রাজ্য জোকাৰি যোৱা বিয়াগুম এপিএসসি কেলেংকাৰী তদন্ত প্ৰক্ৰিয়া এতিয়া কোন দিশে উত্তৰবিহীন এতিয়া এই প্ৰশ্নক লৈ চৌদিশে চলিছে চৰ্চা সংবাদ মাধ্যমৰ কেমেৰাৰ সন্মুখত ঢোল বজাই গ্ৰেপ্তাৰ কৰিছিল ছয় অভিযুক্তক কিন্তু এতিয়া উঠিছে শক্তিশালী চক্ৰৰ হেঁচাত কেলেংকাৰীৰ ফাইল বন্ধ কৰিছে এছ আই টিয়ে এজন দুজনকৈ গ্ৰেপ্তাৰ হোৱা ছয় অভিযুক্ত বিষয়াৰ পাঁচজনে এতিয়া ওলাল জেলৰ পৰা বিপ্লৱ কুমাৰ শৰ্মাৰ আয়োগৰ প্ৰতিবেদনত 37 জন অভিযুক্তৰ আধা সংখ্যক কেৱল নিলম্বন হ'ল আঙুলিত গণনা কৰিব পৰা মাত্ৰ 5 বিষয়া গ্ৰেপ্তাৰ হ'ল পিছে ফৌজদাৰী আইনৰ জ্ঞানৰ অভাৱৰ বাবে জামিন লাভ এপিএসসিৰ অভিযুক্ত ধৃত অভিযুক্তৰ অনুমতি অবিহনে ৰাজসাক্ষী সজাইছিল আৰক্ষীয়ে সময়মতে আদালতত কেছ ডায়েৰী দাখিলত ব্যৰ্থ হ'ল আৰক্ষী 2013-14 বৰ্ষৰ অসম লোকসেৱা আয়োগৰ পৰীক্ষাত বক্ৰপথেৰে চাকৰি লোৱা অভিযুক্ত ৰাজপত্ৰিত বিষয়াসকল সাৰি যাবলগীয়া দিছপুৰৰ নিৰ্দেশ নে তদন্তৰ গতি মসৃণ কৰিবলৈ আন শক্তিৰ হেঁচা সৰ্বত্ৰে চলিছে এতিয়া চৰ্চা উত্থাপিত হৈছে নানা প্ৰশ্নৰ ব্যুৰো ৰিপৰ্ট News18 অসম অভিযুক্তক জামিনৰ সুযোগ অসম আৰক্ষীৰ এছ আই টি স্থবিৰ হৈ পৰিল এপিএসসি কেলেংকাৰী তদন্ত প্ৰক্ৰিয়া নিয়ম মাফিক জেৰা পক্ষপাতিত্বত এৰা ধৰা আদালতত উন্মোচন আৰক্ষীৰ এটাৰ পাছত আনটো ভুলৰ তথ্য ৰাজ্য জোকাৰি যোৱা বিয়াগুম এপিএসসি কেলেংকাৰী তদন্ত প্ৰক্ৰিয়া এতিয়া কোন দিশে উত্তৰবিহীন এতিয়া এই প্ৰশ্নক লৈ চৌদিশে চলিছে চৰ্চা সংবাদ মাধ্যমৰ কেমেৰাৰ সন্মুখত ঢোল বজাই গ্ৰেপ্তাৰ কৰিছিল ছয় অভিযুক্তক কিন্তু এতিয়া উঠিছে শক্তিশালী চক্ৰৰ হেঁচাত কেলেংকাৰীৰ ফাইল বন্ধ কৰিছে এছ আই টিয়ে এজন দুজনকৈ গ্ৰেপ্তাৰ হোৱা ছয় অভিযুক্ত বিষয়াৰ পাঁচজনে এতিয়া ওলাল জেলৰ পৰা বিপ্লৱ কুমাৰ শৰ্মাৰ আয়োগৰ প্ৰতিবেদনত 37 জন অভিযুক্তৰ আধা সংখ্যক কেৱল নিলম্বন হ'ল আঙুলিত গণনা কৰিব পৰা মাত্ৰ 5 বিষয়া গ্ৰেপ্তাৰ হ'ল পিছে ফৌজদাৰী আইনৰ জ্ঞানৰ অভাৱৰ বাবে জামিন লাভ এপিএসসিৰ অভিযুক্ত ধৃত অভিযুক্তৰ অনুমতি অবিহনে ৰাজসাক্ষী সজাইছিল আৰক্ষীয়ে সময়মতে আদালতত কেছ ডায়েৰী দাখিলত ব্যৰ্থ হ'ল আৰক্ষী 2013-14 বৰ্ষৰ অসম লোকসেৱা আয়োগৰ পৰীক্ষাত বক্ৰপথেৰে চাকৰি লোৱা অভিযুক্ত ৰাজপত্ৰিত বিষয়াসকল সাৰি যাবলগীয়া দিছপুৰৰ নিৰ্দেশ নে তদন্তৰ গতি মসৃণ কৰিবলৈ আন শক্তিৰ হেঁচা সৰ্বত্ৰে চলিছে এতিয়া চৰ্চা উত্থাপিত হৈছে নানা প্ৰশ্নৰ ব্যুৰো ৰিপৰ্ট News18 অসম